हेलो एवरीवन, वेलकम टू परीक्षा मित्र। আমি অসম ডাইরেক্ট ৰিক্ৰুটমেণ্ট যিটো 2022 চনত হৈছিলে তাৰ কোৱেশ্চন পেপাৰবোৰ ডিছকাছ কৰি আছোঁ। ইয়াৰ আগতে অলৰেডি বহুকেইটা পাৰ্ট আপলোড কৰা হৈছে আৰু আজি আমি পেপাৰ 3 আৰু গ্ৰেড 3ৰ মেথছৰ কোৱেশ্চনবোৰ ডিছকাছ কৰিম। ইয়াৰ আগতে মই এইখন পেপাৰৰ 10টা কোৱেশ্চন অলৰেডি আপলোড কৰিছোঁ মেথছৰ। যদি চোৱা নাই তেনেহ'লে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন চেক কৰা, ইয়াত প্লেলিষ্ট বনাই দিয়া হৈছে, তাৰ পৰা গৈ ভিডিঅ'কেইটা চিৰিয়েলি চাব পাৰিবা। আৰু লগতে আমাৰ চেনেলত বহুকেইটা ভিডিঅ' আপলোড কৰা হ'ব, গতিকে যদি এতিয়ালৈকে চেনেলটো সাবস্ক্রাইব কৰা নাই চেনেলটো সাবস্ক্রাইব কৰি লোৱা। যদি ভিডিঅ'টো ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। আজিৰ প্ৰথম কুৱেশ্যন, প্ৰথম কুৱেশ্যনটো ষ্টাৰ্ট কৰাৰ আগতে আমি অতি সোনকালে লুচেণ্ট জি কে ছিৰিজ আপলোড কৰি আছোঁ, য'ত আমি হিষ্ট্ৰী, পলিটি, জিঅ'গ্ৰাফি, ছায়েন্স, ষ্টেটিক্স জি কে লুচেণ্টৰ পৰা ডিছকাছ কৰিম। আমি জানো লুচেণ্টৰ কুৱেশ্যনবোৰ অতি ইম্পৰ্টেণ্ট হয়, তাৰ পৰা ডাইৰেক্ট কুৱেশ্যন যোৱাবাৰো আহিছিলে আৰু এইবাৰো আহিব। চ' ইয়াৰ বাবে সাজু হৈ থাকা আৰু যদি চেনেলটো সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি লোৱা। প্ৰথম কুৱেশ্যনটো কি আছিল? এটা দলৰ কেইজনমান ল'ৰাক 98টা ট্ৰফি বিলোৱা হৈছিল আৰু প্ৰত্যেকজন ল'ৰাই যদি দলটোত থকা ল'ৰা সংখ্যাৰ দুগুণ পৰিমাণে ট্ৰফিৰ ভাগ পাইছিল তেন্তে দলটোত থকা ল'ৰাৰ সংখ্যা হৈছে 98 ট্ৰফিজ ৱেৰ ডিষ্ট্ৰিবিউটেড টু দ্য ছাম বয়েজ ইন এ গ্ৰুপ। ইচ বয় ইন দ্য গ্ৰুপ গট টুৱাইচ এজ মেনি এজ অফ দ্য ট্ৰফিজ অফ দ্য নাম্বাৰ অফ বয়েজ দ্য নাম্বাৰ অফ বয়েজ ইন দ্য গ্ৰুপ। মানে কি কৈছে, 98জন দল আছে এটা আৰু প্ৰত্যেকজনক ট্ৰফি দিয়া হৈছে আৰু যিমানজন সদস্য আছে তাৰ দুগুণকৈ প্ৰত্যেকে পাইছে। তেনেহ'লে আমি কি কৰিম, কেনেকৈ কৰিম? একেবাৰে ইজি হয়। ইয়াত চোৱা, আমি নাজানো কিমানজন দলত আছে, গতিকে আমি ভাবিলোঁ যে একজন সদস্য আছে আৰু প্ৰত্যেকজনে দুগুণকৈ, টু টাইমছ, দুই গুণকৈ ট্ৰফি বা চকলেট পাব। তেনেহ'লে ইয়াত কি হ'ব, টু এক্স, দুই গুণ হ'ব সংখ্যাৰ আৰু ইয়াৰ সমান হ'ব 98। এতিয়া চিম্প্লিফাই কৰি লোৱা, টু এক্স আৰু এক্স যদি আমি পূৰণ কৰোঁ তেনেহ'লে এনচাৰ হ'ব ইয়াৰ টু এক্স স্কুৱাৰ ইকুৱেল টু 98। এতিয়া এক্স স্কুৱাৰ ৰাখি দিয়া, এইফালে দুইৰে হৰণ হ'ব, দুইৰে যদি আমি 98ক হৰণ কৰোঁ তেনেহ'লে কেইবাৰত কাটিব পাৰোঁ আমি, দুই ইয়াত হ'ব, চাৰিবাৰ 8 আৰু কিমান বাকী থাকিব ইয়াত 18, দুই নয়বাৰ 18। তেনেহ'লে এক্স স্কুৱাৰৰ ভেলু, এক্স স্কুৱাৰৰ ভেলু কিমান হ'ল, 49। যদি এক্স স্কুৱাৰৰ ভেলু 49 হয় তেনেহ'লে এক্সৰ ভেলু কি হয়, স্কুৱাৰ ৰুট অফ 49, আৰু স্কুৱাৰ ৰুট অফ 49 আমি জানো কোনটো সংখ্যা দুবাৰ কৰিলে আমি 49 পাওঁ, 7। চ' এনচাৰ হ'ব 7। একেবাৰে ইজি আছিলে, ইয়াৰ অপশ্যন বি হ'ব কাৰেক্ট আনচাৰ। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 2, যদি কছ থিটা ইকুৱেল টু এ বাই বি তেন্তে চেক থিটাৰ মান ওলাব লাগে। কি দিছে, কছ থিটা ইকুৱেল টু এ বাই বি আমি ওলাব লাগে চেক থিটা। এতিয়া আমি জানো যে চেক থিটা কি হয়, চেক থিটা হয় 1/cos θ। চেক থিটাক আমি কি লিখিব পাৰোঁ, 1/cos θ। এতিয়া 1/cos θ ভেলু আমাক দি দিছে যে ইয়াত আমি লিখিব পাৰোঁ এ বাই বি। এতিয়া এইটো যদি আমি চিম্প্লিফাই কৰোঁ তেনেহ'লে কি হ'ব, 1 ইনটু এই যিটো এ বাই বি আছে এইটো পূৰণ কৰিলে কি হ'ব, বি বাই এ হৈ যাব, ওলটি যাব, তেনেহ'লে এনচাৰ হ'ব বি বাই এ। আৰু বি বাই এ অপশ্যন দিয়া আছে অপশ্যন বি, অপশ্যন বি হ'ব ইয়াৰ কাৰেক্ট আনসার। একেবারে ইজি আছিল, জাস্ট আমি মনত রাখিব লাগে যে সেক থিটার ভ্যালু লিখা যায় 1/cos θ আর তারপর ভ্যালু বহাই আমি সিম্পলিফিকেশন করব লাগিছিলে, এনসার আহি গল। নেক্সট কুয়েশন, কুয়েশন নম্বর 53, এটা সমবাহু ত্রিভুজের পরিসীমা হয়েছে 6 সেন্টিমিটার, ত্রিভুজটোর কালি হব, দ্য পেরিমিটার অফ এ ট্রায়াঙ্গেল ইজ 6 সেন্টিমিটার, দ্য এরিয়া অফ দ্য ট্রায়াঙ্গেল। সমবাহু ত্রিভুজ, সমবাহু ত্রিভুজ মানে কি বুঝায়, আটাইকেইটা বাহু তার কি হব লাগিব, এই তিনিওটা বাহু তার সমান হব লাগিব। যদি এইটোর বাহুর মান মই এ বুলি ধরো তাহলে এইটো এ হব আর আনটো এ হব, তাহলে ইয়ার পরিসীমা কি হব, পরিসীমা বা পেরিমিটার বুলি কোৱা হয় ইংলিশত, পেরিমিটার বুলি লিখিলো মই, যিসকলে অসমীয়াত কৰি আছে তেওঁলোকে ইয়াত পরিসীমা লিখি দিবা। পরিসীমা কি হব, কেইটা এ আছে ইয়াত, এ এ আৰু এ, এই তিনিটা এ যোগ কৰিলে আমি কিমান পাম, 3a বা 3a। আৰু এই পরিসীমা 3a-ৰ ভেলু আমাক কিমান দিছে, পৰিসীমা দিয়া আছে, চোৱা প্ৰশ্নতে দিয়া আছে পৰিসীমা ক'ত আছে, ইয়াত চোৱা প্ৰশ্নৰ পৰিসীমা হৈছে 6 সেণ্টিমিটাৰ, তেনেহ'লে আমি 3a ইকুৱেল টু কি লিখিব পাৰোঁ, 3a ইকুৱেল টু আমি 6 লিখিব পাৰোঁ। তেনেহ'লে এ কি হ'ব, এ হ'ব 6/3, 6ক আমি 3ৰে হৰণ কৰিলে কেইবাৰ পাম আমি, 2বাৰ, তেনেহ'লে এ-ৰ ভেলু কিমান আহিলে, 2। এতিয়া আমি কি ওলাব কৈছে আমাক, এৰিয়া, কালি, সমবাহু ত্ৰিভুজৰ কালি বা এরিয়া, কালি বা এরিয়া ফর্মুলাটো কি আছিলে, √3/4 এর স্কোয়ার, √3/4 এর স্কোয়ার। এতিয়া √3/4 এর স্কোয়ার, এ আমি ইয়াত কিমান পাইছো, 2, ইয়াত হব 2 স্কোয়ার,
2 স্কয়ার করিলে কিমান হয় আমি জানো 4 হব এই যদি আমি ইয়া স্কয়ার কৰো কি হব 4 হব গতিকে এটো আৰু এটো মই ক্যানসেল কৰিব পাৰো আৰু আনসার কিমান হব √3 আৰু ইউনিট কি দিছিলে সেন্টিমিটাৰ তেনহলে এটো হব সেন্টিমিটাৰ স্কয়ার তেনহলে √3 সেন্টিমিটাৰ স্কয়ার অপচন ডি দিছে অপচন ডি হব কৰেক্ট আনসার একেবাৰে ইজি আছিলে জাস্ট আমি পেৰিমিটাৰ বা পৰিসীমা আৰু কালিৰ সূত্ৰটোৰ পৰা ব্যৱহাৰ কৰিছো আনসার আহি গল নেক্সট কোৱেশ্চন কোৱেশ্চন নম্বৰ 54 এতিয়া এটো আমি সিম্পলিফাই কৰিব লাগে ভ্যালুটো কি দিছে ইয়াত মই এবাৰ প্ৰশ্নটো লিখিলো 0.04 প্লাস 1.44 প্লাস 1.69 প্লাস 0.000 তিনিটা 0 আৰু এটা 9 এতিয়া সোৱা আমি জানো এই দশমিক কেটা চাই ভয় পাব নালাগে ইয়াত সোৱা সারিৰ বৰ্গমূল কি হয় 2 হয় আমি জানো ইয়াত সোৱা ইয়াত দুটা হলে তার আধা হব তলত ইয়াত প্রথমত উপরত জি কেটা থাকিব জি ঘর আগত থাকিব তলত তার আধা হয়ে যাব ইয়াত সোৱা 144 বা 1.44 1.44 বা 144 আমি জানো 144 স্কয়ার কি হয় 12 হয় রাইট আর ইয়াত সোৱা কে ঘর আগত দশমিক দিছে দুটা ঘর আগত তলত আধা হব গতিকে 1.2 প্লাস 169 স্কয়ার রুট কিমান হয় 13 হয় বা 13 হয় আর ইয়াত দুই ঘর আগত আছে গতিকে আমার অ্যানসারত আধা হব এক ঘর আগত ইয়াত সোৱা 9 স্কয়ার রুট কিমান হয় 9 স্কয়ার রুট আমি জানো 3 হয় আর ইয়াত কে ঘর আগত আছে চারিটা ঘরত চারিটা স্থানৰ আগত দশমিক বহাইছে গতিকে আমি ইয়াত চারিটার আধা 2 হব দুই ঘর আগত দশমিক বহাই দিম এইটো হল আমি ইয়াত সিম্পলিফাই কৰিলো এতিয়া নেক্সট আমি এইকেইটা আটাইকেইটা যোগ কৰিব লাগে 0.2 1.2 1.3 আৰু 0.03 এড কৰি দিয়া ইয়াত ওপৰত একো নাই মানে আমি শূন্য বুলি ধৰিব পাৰো তলত 3 আহিব 2 4 আৰু 3 7 দশমিক 1 আৰু 1 যোগ কৰিলে 2 2.73 হ'ব ইয়াৰ কৰেক্ট আনসার অপচন সি নেক্সট কোৱেশ্চন একেবাৰে ইজি আছিলে কোনো এটা সংখ্যাৰ 45%ৰ মান কোনো এটা সংখ্যাৰ কিহৰ মান দিছে 45% মান আন এটা সংখ্যাৰ 30%ৰ সমান হয় প্ৰথম আৰু দ্বিতীয় সংখ্যাৰ অনুপাত হৈছে 45% অফ এ নাম্বাৰ ইজ সেম এজ 35% অফ আনাদাৰ নাম্বাৰ দা ৰেচিঅ' অফ দা ফাৰ্ষ্ট নাম্বাৰ টু দা সেকেন্ড এতিয়া চোৱা সংখ্যা পাৰ্চেণ্টেজ দুটা কি দিছে আমাৰ দুটা সংখ্যাৰ পাৰ্চেণ্টেজ দিছে এটা দিছে 45% অনুপাত আৰু এটা দিছে আমাৰ 30% ইয়াত শতাংশৰ অনুপাত দিছে এতিয়া আমি সংখ্যাৰ অনুপাত উলিয়াব লাগে ইয়াত চোৱা একেবাৰে ইজি ট্ৰিক কি হ'ব ইয়াত যদি মই ট্ৰিক ব্যৱহাৰ কৰোঁ তেনেহ'লে কি কৰিব পাৰোঁ মই এই যিটো পাৰ্চেণ্টেজ আছে আৰু ইয়াৰ পাৰ্চেণ্টেজ মই কেনচেল কৰিব পাৰোঁ এই দুটা কেনচেল হৈ গ'ল এতিয়া কি বাকী থাকিলে ইয়াত 45:30 তিনি এই দুটাক আমি কিহেৰে কাটিব পাৰোঁ 15ৰে কাটিব পাৰোঁ 15ক তিনিবাৰ পূৰণ কৰিলে 45 বা 45 হ'ব আৰু ইয়াত দুইবাৰ পূৰণ কৰিলে 30 হ'ব এতিয়া ৰেচিঅ' কিমান আহি গ'ল আমাৰ 3:2 তিনি অনুপাত 2 এইটো হ'ব আমাৰ কৰেক্ট আনসার তিনি অনুপাত 2 অপচন বি হ'ব ইয়াৰ কৰেক্ট আনসার একেবাৰে ইজি আছিলে প্ৰথমতে আমি কি কৰিছো যেটো পাৰ্চেণ্টেজ সাইন আছিলে দুই ফালৰ পৰা এটো কেনচেল কৰি দিলো 45:30 আছিলে তাৰ পিছত আমি 15ৰে ইয়াক কাটি দিছো দুয়োটা সংখ্যা ৰেচিঅ' পাই গলো আমি 3:2 বা 3:2 নেক্সট কোৱেশ্চন কোৱেশ্চন নম্বৰ 56 লিজাই তাৰ সেভিংস বেংকত কি কৰে এনেদৰে টকা জমা কৰে যাতে তাই জমা কৰা পৰিমাণৰ ধন আগদিনাতকৈ 12 টকা বেছি তাই প্ৰথম দিনা 12 টকাৰে আৰম্ভ কৰিলে তেন্তে 30 দিনৰ পিছত তাইৰ কিমান টকা জমা হ'ব লিজা ডিপ'জিট মানি ইন হাৰ ছেভিং বেংক ইন ছাচ এ ৱে দেট এভৰি নেক্সট ডে হাৰ ডিপ'জিট এমাউণ্ট 12 মোৰ দেন হাৰ প্ৰিভিয়াছ ডে ডিপ'জিট ইফ শ্বি ষ্টাৰ্টছ হাৰ ডিপ'জিট 12 অন দ্য ফাৰ্ষ্ট ডে দেন দ্য টোটেল এমাউণ্ট আফটাৰ 30 ডেজ ওলাব লাগে মানে কি ক'ব বিচাৰিছে ইয়াত কি ক'ব বিচাৰিছে প্ৰশ্নটো একেবাৰে সহজ ইয়াত চোৱা প্ৰথম দিনা তাই বেংকত কিমান টকা জমা কৰে 12 টকা দ্বিতীয় দিনত ইয়াৰ ডাবল হৈ যায় আকৌ 12 টকা তাত যোগ হ'ব 24 তৃতীয় দিনত আকৌ তাত 12 টকা যোগ হ'ব তেনেহ'লে হ'ব 36 নেক্সট আকৌ তাত প্লাছ 12 হ'ব 48 এনেকৈ গৈ থাকিব 30 দিনলৈকে আমি ওলাব লাগে 30 দিনৰ পিছত তাইৰ একাউণ্টত কিমান টকা জমা হ'ব চ' এইটো
করার এটা ফর্মুলা আছে, ফর্মুলাটো কি হয়, ফর্মুলাটো ইয়াক সাম অফ এপি সিরিজ বুলি কোৱা হয়, ক্লাস 10 ত আছে এটো অংক, সাম অফ এপি সিরিজ, সাম অফ এপি সিরিজৰ ফর্মুলা কি হয়, সাম অফ এপি সিরিজৰ ফর্মুলা ইয়াত সোৱা ওপৰত কৰি দিও মই, এস এন বুলি লিখা হয় সাম অফ নাম্বাৰ্স, ইয়াত লিখা হয় এন বাই টু, এন বাই টু, এন বাই টু প্লাস টু এ প্লাস এন মাইনাছ ওৱান, আৰু সিহঁতৰ মাজৰ ডিফাৰেঞ্চেৰে পূৰণ কৰা হয় ডি। এতিয়া চোৱা ফৰ্মুলাটো আকৌ চাই লোৱা, এছ এন ইকুৱেল টু এন বাই টু টু এ প্লাছ এন মাইনাছ ওৱান ইন টু ডি। ইয়াত এন মানে কি, এন মানে কিমান দিন পিছত কৈছে, থাৰ্টি ডেইজ, এ হ'ব ইয়াত এন হ'ব থাৰ্টি, আৰু এ ইয়াত এ মানে কি বুজায়, ফাৰ্ষ্ট প্ৰথম টাৰ্ম, প্ৰথম টাৰ্মটো কিমান আছে আমাৰ বাৰ, তাৰপিছত কি দিছে আৰু ডিফাৰেঞ্চ উলিয়াব লাগে। এতিয়া চোৱা প্ৰত্যেক দুটা সংখ্যাৰ মাজত, প্ৰত্যেক দুটা সংখ্যাৰ মাজত ব্যৱধান কিমান আহি আছে, প্ৰত্যেক দুটা সংখ্যাৰ মাজৰ ব্যৱধান ইয়াত চোৱা বাৰ আৰু চৌবিছৰ মাজৰ ব্যৱধান কিমান, বাৰ হ'ব, প্ৰত্যেকটোৰ মাজৰ, প্ৰত্যেক দুটাৰ সংখ্যাৰ মাজৰ ব্যৱধান বাৰ হৈ আছে, গতিকে বাৰ বুলি লিখিম। এতিয়া এই আটাইকেইটা যদি আমি এই ফৰ্মুলাটোত পুট কৰি দিওঁ, এই ফৰ্মুলাটোত যদি পুট কৰি দিওঁ এনচাৰ আহি যাব আমাৰ, ইয়াত চোৱা এন বাই টু, এন বাই টু মানে কি লিখিব পাৰোঁ আমি, এন আমি থাৰ্টি পাইছোঁ, থাৰ্টি ডিভাইডেড বাই টু। এতিয়া নেক্সট টু এ, এৰ ভেলু কিমান বাৰ, প্লাছ এনৰ ভেলু কিমান থাৰ্টি মাইনাছ ওৱান, আৰু ডিৰ ভেলু আকৌ বাৰ, তেনেহ'লে ইয়াত ছল্ভ কৰি দিয়া, এই ত্ৰিছক মই দুইৰে কাটিব পাৰোঁ পোন্ধৰ বাৰত, তো বাহিৰত আহি গ'ল আমাৰ পোন্ধৰ, দুই আৰু বাৰ পূৰণ কৰিলে কিমান হ'ব চৌব্বিছ, প্লাছ ইয়াত ত্ৰিছৰ পৰা এক মাইনাছ কৰিলে টুৱেণ্টি নাইন ইনটু টুৱেল্ভ, এইটো আহিলে। নেক্সট কৰিব লাগে কি আমাৰ, ইয়াতে কেইটা ছল্ভ কৰি দিয়া, ফিফটিন টুৱেণ্টি ফ'ৰ, এতিয়া টুৱেণ্টি নাইন, টুৱেণ্টি নাইন প্লাছ টুৱেণ্টি নাইন মাল্টিপ্লাই বাই টু, টুৱেণ্টি নাইনক যদি আমি টুৱেল্ভৰে পূৰণ কৰোঁ, বাৰৰে পূৰণ কৰোঁ, তেতিয়া এনচাৰ আহে আমাৰ থ্ৰী হাণ্ড্ৰেড ফৰ্টি এইট। এতিয়া নেক্সট ষ্টেপ কি হ'ব, এইকেইটা মই ইয়াৰ পৰা আঁতৰাই দিওঁ, ইয়াৰ পিছৰ ষ্টেপ কি হ'ব, পোন্ধৰ পূৰণ ইয়াত চৌবিছ আৰু থ্ৰী হাণ্ড্ৰেড ফৰ্টি এইট, তিনিশ আঠচল্লিছ যোগ কৰিব লাগে, তিনিশ আঠচল্লিছৰ সৈতে চৌব্বিছ যোগ কৰি দিয়া কিমান হ'ব, আঠে চাৰি বাৰ, এক চাৰি দুই ছয় আৰু একে সাত, আৰু ইয়াত হ'ব তিনি, থ্ৰী হাণ্ড্ৰেড ছেভেণ্টি টু, তিনিশ বাসত্তৰ হ'ব ইয়াৰ আনচাৰ। এতিয়া থ্ৰী হাণ্ড্ৰেড ছেভেণ্টি টুক আমি আকৌ ফিফটিনেৰে পূৰণ কৰি দিম, পোন্ধৰৰে পূৰণ কৰি দিয়া এনচাৰ আহি যাব, পাঁচ দুইবাৰ পূৰণ কৰিলে দহ, হাতত এক, পাঁচ সাতগুণ পঁয়ত্ৰিছ, ছয়ত্ৰিছ, হাতত তিনি, পাঁচ তিনিগুণ পোন্ধৰ আৰু তিনি ওঠৰ, ইয়াত দুই সাত আৰু তিনি যোগ কৰি দিয়া শূন্য, ছয় দুই আঠ, আঠে সাতে পোন্ধৰৰ পাঁচ, এক তিনিকে চাৰি আৰু পাঁচ, ফাইভ ফাইভ এইট জিৰ', ফাইভ ফাইভ এইট জিৰ', এইটো হৈছে কাৰেক্ট এনচাৰ, আৰু এইটো অপশ্যন দিয়া আছে বিত, বি হ'ব ইয়াৰ কাৰেক্ট এনচাৰ। জাষ্ট চিম্পল মেথছ আছিলে, জাষ্ট ফৰ্মুলাটো আমাৰ মনত ৰাখিব লাগিছিলে, এছ এন ইকুৱেল টু এন বাই টু টু এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি, এই ফৰ্মুলাটো মনত ৰাখিলে হ'ল। কেনেকৈ কৰিব লাগিছে, লিজাই তাইৰ একাউণ্টত প্ৰথম দিনা বাৰ টকা ৰাখে, তাৰপিছত ইয়াৰ ডাবল বাৰ টকা যোগ হৈ যায়, চৌব্বিছ প্ৰথম দিনা বাৰ, তাৰপিছত চৌব্বিছ, এনেকৈ বাৰ যোগ হৈ গৈ থাকিব। এতিয়া কৈছে যে আমাৰ ত্ৰিছ দিনৰ পিছত তাইৰ একাউণ্টৰ মুঠ কিমান টকা হ'ব, তেনেহ'লে আমি ফৰ্মুলাত এন কিমান দিনৰ কাৰণে খুজিছে আমাৰ ইয়াত ত্ৰিছ দিন, এ এ মানে প্ৰথম প্ৰথম টাৰ্ম, প্ৰথম টাৰ্মটো কি আছে বাৰ, আৰু ডি মানে সিহঁতৰ মাজৰ ডিফাৰেঞ্চ, দুটা সংখ্যাৰ যিকোনো দুটা সংখ্যাৰ মাজৰ ডিফাৰেঞ্চ, ইয়াৰ এনচাৰ বাৰ। এতিয়া এইকেইটা পুট কৰি দিয়া, এনচাৰ আহি গ'ল। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ ফিফটি ছেভেন, তথ্য গোটৰ মধ্যমান নিৰ্ণয় কৰিব দিছে, ফাইণ্ড দ্য মিডিয়ান অফ দ্য ডাটা ছেট। এতিয়া মিডিয়ান ফৰ্মুলা, মিডিয়ান নিৰ্ণয় কৰাৰ দুটা ফৰ্মুলা আছে, যদি আমি সংখ্যাকেইটা গণনা কৰাৰ পাছত অড পাওঁ, যদি এন অড হয়, অড হয় এন যদি অড হয়, অড মানে কি অযুগ্ম হয়, যদি অযুগ্ম হয় তেন্তে আমি ফৰ্মুলা ইউজ কৰোঁ, এই ফৰ্মুলাটো হৈছে এন প্লাছ ওৱান বাই টু, এন প্লাছ ওৱান বাই টুথ টাৰ্ম, টুথ টাৰ্ম, এইটো হৈছে ফৰ্মুলা যদি এন অড অড মানে অযুগ্ম হয়। যদি এই সংখ্যাকেইটা আটাইকেইটা আমি যদি কাউণ্ট কৰাৰ পিছত, এই আটাইকেইটা সংখ্যা কাউণ্ট কৰাৰ পিছত যদি এনটো কি হয় ইভেন, যদি ইভেন হয় তেনেহ'লে ফৰ্মুলা মানে যদি যুগ্ম হয় তেনেহ'লে ফৰ্মুলাটো কি আছিলে, ইয়াৰ ফৰ্মুলাটো মনত ৰাখিবা, এন বাই টু, এন বাই টুথ টাৰ্ম প্লাছ প্লাছ এন বাই টু প্লাছ ওৱান্থ টাৰ্ম,
by 2 jodi n jugma hoy even hoy aru yar agote ami ki koribo lagbo iyat jiman keta khonkha dise he keta ami yar serially likhibo lagbo tenhole prothomot iyat sailwa 1 next ako 1 ase iyat next ako 1 iyat 1 keta ase 1 tinita tenhole ami tinibar 1 likhim tar pisot 2 2 ebar ase एटू कैंसिल तार पिसोत सीरियली बहाव लगे आमी सारी सारी एबार आसे पास के बार आसे याद एटा पास दुबार आसे पास आमी याद दुबार लिखिम तार पिसोत आसे की खात खात लिखा याद तार पिसोत आठ तार पिसोत की बाकी आसे बारो बारो आको दुई बार आसे याद एबार आसे आको याद एबार आसे तार पिसोत खुल्लो खुतरो ओल्लो आरो खतरो सिरियले लिखिबो लागे एता काउन्ट करि दिया एटा दुटा तिनिटा चारिटा पाचटा छटा सातटा आठटा नटा 10 11 12 13 13 टा संख्या আছে ইয়া 13 টা আছে না নাই 3 3 6 3 9 3 3 6 3 9 10 11 12 13 টা 13 টা আছে তেনহলে আমি n কি পালো সংখ্যা কেটা গণনা করার পাছত আমি কিমান পালো 13 13 এতিয়া 13 সংখ্যাটো যেটো আমি 13 পাইছো এটো যুগ্ম নে অযুগ্ম হয় এটো অড হয় মানে অযুগ্ম হয় অড হয় অযুগ্ম সংখ্যা হয় এতিয়া অযুগ্ম সংখ্যাৰ বাবে আমি ফৰ্মুলা নম্বৰ 1 ব্যৱহাৰ কৰিম আৰু যদি যুগ্ম পালো হেতেন তেনেহলে আমি ফৰ্মুলা নম্বৰ 2 ব্যৱহাৰ কৰিলোঁ হয় এতিয়া ফৰ্মুলা নম্বৰ 1 ত কি দিছে আমি লিখিব লাগে ফৰ্মুলা নম্বৰ 1 হৈছে n + 1 ডিভাইডেড বাই 2 টু ইমান তমত সংখ্যা হ'ব আমাৰ আনসাৰ এতিয়া সোৱা ইয়াত মই কৰি দিও n কিমান পাইছো আমি 13 যোগ 1 বাই 2 13 1 14 14 divided by 2 खात किंतु खात आमार आंसर न होय ए खात टू आंसर करे आहिले रोंग होय जाबो एते खात नंबर संख्या खात नंबर संख्या आमी ए सीरीज टू पुरा ए सीरीज टू पुरा खात नंबर संख्या टू उलियाबो लागे एता गणना करे लिखि दिया कोनटू खात होबो एतो 1 नंबर 2 नंबर 3 नंबर 4 नंबर 5 नंबर 6 नंबर 7 नंबर तो यार करेक्ट आंसर होबो 5 बुझि पैसा खात आंसर न होबो खात खात तम संख्या टू आमार आंसर होबो खात तम ইয়াত যেটো সিরিজ আছে এই যেটো সিরিজ আছে ইয়াৰ পৰা 7 তম সংখ্যা যেটো হ'ব হেটো আমাৰ আনসার হ'ব কনফিউজন নহ'ব ইয়াত 7 আনসার বুলি অপচনত আছে সোৱা অপচন বি ত আছে অপচন বি ত আছে 7 বহুতে ইয়াত 7 পাব 7 বুলি অপচন বি বুলি মারি আহি যাব আনসারত রং হৈ যাব অপচন সি হ'ব ইয়াৰ কৰেক্ট আনসার ঠিক আছে বুজিব পাৰিছা ফৰ্মুলা দুটা মনত ৰাখিবা আৰু একো নাই ইয়াতে সিরিয়েলি কৰিব লাগে যদি মিডিয়ান খুদে প্ৰথমত আমি ইয়াক সিরিয়েলি বনাব লাগিব তাৰ পিছত ফৰ্মুলাত বহাই ইমান তম সংখ্যাটো আমাৰ আনসার হ'ব नेक्स्ट क्वेश्चन नंबर 58 जदि भिडियोटो ভাল লাগিছে লাইক কৰি দিয়া এনেকে কনসেপ্ট পাই থাকি বলে লাইক কৰি দিয়া আৰু শেয়ার কৰি দিয়া আজি কালি শেয়ার নকৰা হৈছে আপোনালোকে শেয়ার কৰা যাতে আন সকলে এই ভিডিও পাব পাৰে আৰু আমাৰ উৎসাহ বাঢ়িব পাৰে এনেকে কোৱেশ্চনবোৰ ডিসকাছ কৰি বলে এতিয়া সোৱা নেক্সট কি দিছে নেক্সট আমি এই যেটো দিছে তাৰ সিম্পলিফিকেশন কৰিব লাগে সিম্পলিফিকেশন কৰিব লাগে এতিয়া সোৱা ইয়াতে কৰি দিও মই 225 225 225ৰ বৰ্গমূল কিমান হয় 15 হয় 15 দুইবাৰ কৰিলে দুইবাৰ পূৰণ কৰিলে 15 যদি মই দুইবাৰ পূৰণ কৰো তেনেহলে আনসার কিমান আহে 225 আহে এনেদৰে 7729 এটো হৈছে 27ৰ স্কোৱাৰ 27 দুইবাৰ পূৰণ কৰিলে 729 আহে তাৰ পিছত 25 টো আমি জানো 5ৰ হয় 144 হৈছে 12 দুইবাৰ পূৰণ কৰিলে 144 হয় আৰু এই সৰু সৰু সংখ্যাটো আমি জানো ইয়াৰ 729 ৰ ঠাইত আমি ইয়াৰ এবাৰ সংখ্যাটো লিখিম 27 মাইনাস 25 ৰ আমি জানো 5 হয় আৰু 144 ৰ 12 হয় আকৌ মাইনাস 16 ৰ কিমান দিছে 16 ৰ আমি জানো 16 ৰ 4 হয় আৰু 81 81 ৰ 9 হ'ব ইয়াত সোৱা আকৌ মই যিটো প্ৰথম সংখ্যা আছে ইয়াক মই কেনসেল কৰিব পাৰো কেনেকৈ কেনসেল কৰিব পাৰো 3 ৰে কাটিব পাৰো মই ইয়াক 3 5 বাৰত 15 যাব আৰু 3 9 বাৰত 27 এতিয়া আমি কি পালো এতিয়া আমি পালো ইয়াত যে ইয়াত 5/9 আহিলে মাইনাস 5/12 আহিলে মাইনাস 4/9 এতিয়া 9 12 আৰু 9 ৰ এলচিএম লোৱা এলচিএম লোৱা ইয়াৰ পৰা এলচিএম লোৱা কি হ'ব এলচিএম এনেকৈ উলাই লোৱা সহজ হ'ব 3 ৰে কাটিব পৰা 3 3 বাৰত 9 হ'ব 4 বাৰত 12 হ'ব আকৌ 3 বাৰত 9 এতিয়া আকৌ মই 3 ৰে কাটিব পাৰো 3 একবাৰ হ'ব 4 আমি কাটিব নোৱাৰো তলত আহি যাব আৰু একবাৰ এতিয়া আটাইকেইটা নাম্বাৰ পূৰণ কৰি দিয়া
তিনিৰ লগত তিনি পূৰণ কৰিলে 9 9ৰ লগত এক পূৰণ কৰিলে আকো 9 আকো 9ৰ লগত যদি মই 4 পূৰণ কৰো 36 বা 36 36ৰ লগত আকো এক পূৰণ কৰিলে 36 তো ইয়াৰ আনসার লখাগু হ'ব এলসিএম হ'ব 36 এতিয়া সোয়া ইয়াত 9 আছে ইয়াত 36 আছে সংখ্যা দুটাৰ মিল নাই এনেকে এতিয়া আমি সংখ্যাটো মিল কৰিব লাগিব এতিয়া 9ৰ লগত কোনটো সংখ্যা পূৰণ কৰিলে 36 হ'ব 9ৰ লগত যদি মই 4 পূৰণ কৰো তেনহলে 36 হ'ব এই 4 সংখ্যাটোৰে তাৰ ওপৰৰ সংখ্যাটো পূৰণ কৰা सारी पूरण पास बुझिबो परिसा यात सुआ 12 আছে 12 ৰ লগত এতিয়া আমি কি সংখ্যা পূৰণ কৰিব লাগে যাতে আমাৰ আনসারটো 36 হয় এতিয়া মই 12 ৰ লগত কি পূৰণ কৰিব লাগিব 3 পূৰণ কৰিব লাগিব তেতিয়াহে মই 36 পাম এই 3 ৰে 12 ৰ ওপৰৰ সংখ্যাটো পূৰণ কৰিব লাগে এই 3 ৰে 12 ৰ ওপৰৰ সংখ্যাটো পূৰণ কৰিব লাগে 12 ৰ ওপৰৰ সংখ্যাটো কিমান আছে ইয়াত 3 পূৰণ 5 হ'ব सेम यात आको 9 আছে 9 সংখ্যাৰ লগত কি পূৰণ কৰিব লাগিব 4 এই 4 ৰে আকো যেটো 9 ৰ ওপৰত সংখ্যা আছে তাৰ লগত পূৰণ কৰিম এই 4 ৰে 9 ৰ ওপৰত কি আছে 9 ৰ ওপৰত আকো 4 আছে পূৰণ 4 বুজিব পাৰিছা কেনেকৈ হল ইয়াত নেক্সট 4 আৰু 5 পূৰণ কৰিলে 20 হ'ব 3 আৰু 5 পূৰণ কৰিলে 15 আৰু 4 পূৰণ 4 কৰিলে হ'ব 16 36 এতিয়া এটু সিম্পলিফাই কৰা 20 মাইনাস 15 20 ৰ পৰা 15 মাইনাস 15 মাইনাস কৰিলে কিমান হ'ব 5 হ'ব ইয়াত 5 আৰু মাইনাস 16 5 মাইনাস 16 মাইনাস 11 36 মাইনাস 11 বাই 36 হ'ব ইয়াৰ কৰেক্ট আনসার অপচন নম্বৰ ডি নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 59 এই কুৱেশ্যনটো কনসেপচুৱেল কুৱেশ্যন হয় চাই লোৱা ভালকৈ ইয়াত কি ক'ব বিচাৰিছে এ কোনো পি স্থানৰ পৰা বিয়লি 1 বজাত 1 মিটাৰ প্ৰতি ছেকেণ্ড বেগত যাত্ৰা আৰম্ভ কৰিলে আকৌ বি এ একে স্থান পিৰ পৰা একেটা দিশত বিয়লি 1 বাজি 10 মিনিটত ইয়াৰ স্পীড হৈছে 2 মিটাৰ প্ৰতি ছেকেণ্ড বেগত যাত্ৰা কৰিলে যদি বি বি এ 1 কিউ স্থানত লগ পায় তেন্তে পি কিউৰ দূৰত্ব হ'ল কি কৈছে এ ষ্টাৰ্ট হিজ জাৰ্ণি এট 1 পি এম ফ্ৰম লোকেশ্যন পি উইথ স্পীড 1 মিটাৰ পাৰ ছেকেণ্ড বি ষ্টাৰ্ট লোকেশন পি আকৌ ইয়াৰ স্পীড কেইটা বজাত ষ্টাৰ্ট কৰে 1:10 মানে 1:10 আৰু ইয়াৰ স্পীড দিছে 2 মিটাৰ পাৰ ছেকেণ্ড যদি বি এ 1 কিউ স্থানত লগ ধৰে ইফ বি মিটছ এট দ্য লোকেশন কিউ দেন দ্য ডিষ্টেন্স বিটুইন পি এণ্ড কিউ চোৱা কেনেকৈ কৰিব লাগে কনচেপচুৱেল কুৱেশ্যন হয় ইয়াত চোৱা ধৰিলোঁ এই দুটা স্থান হৈছে আমাৰ এটা পি আন এটা কিউ এতিয়া এতিয়া কি হৈছে যিটো আমাৰ এ আছিলে যিটো এ আছিলে এ কিমান কেইটা বজাত আৰম্ভ কৰিছিলে তাৰ যাত্ৰা তাৰ আৰম্ভ কৰিছিলে 1 বজাত 1 পি এম বা 1 বজাত লিখিলোঁ মই আৰু বি বি এ কিমান বজাত ষ্টাৰ্ট কৰিছিলে 1:10 এতিয়া সিহঁতে একে দিশত গৈ আছে বি আগতে আৰম্ভ কৰিছে পিছতে সৰি এ আগতে আৰম্ভ কৰিছে আৰু বি এ পিছত আৰম্ভ কৰিছে এতিয়া বি এ গৈ 1 লগ ধৰিব লাগে বি এ গৈ 1 লগ ধৰিব লাগে তো কিমানখিনি যোৱাৰ পিছত তেওঁলোকে লগ ধৰিব পাৰিব এতিয়া চোৱা কেনেকৈ কৰিম আমি ইয়াত ইয়াত চোৱা এ কেইটা বজাত ষ্টাৰ্ট কৰিলে এ আৰু বিৰ মাজৰ সময়ৰ ব্যৱধান কিমান এ ষ্টাৰ্ট কৰিছে 1 বজাত আৰু বি ষ্টাৰ্ট কৰিছে 1:10 তো এই দুটাৰ মাজত সময়ৰ ব্যৱধান হৈছে 10 মিনিট সময়ৰ ব্যৱধান কিমান হৈ আছে 10 মিনিট এ 10 মিনিট আগত ষ্টাৰ্ট কৰিছে এতিয়া এই মিনিটটো মই ছেকেণ্ডত ট্ৰান্সফাৰ কৰিম ছেকেণ্ডত ট্ৰান্সফাৰ কৰিলে কিমানেৰে পূৰণ কৰিব লাগিব 60ৰে পূৰণ কৰিব লাগিব এতিয়া হ'ব 600 ছেকেণ্ড এতিয়া 600 ছেকেণ্ডৰ ব্যৱধান আছে এ আৰু বিৰ মাজত এতিয়া চোৱা আমি নাজানো এ কিমান কিলোমিটাৰ বা কিমান দূৰত্ব আগলৈ গৈছে চ' আমি ধৰি লৈছোঁ যে এ এ কিমান গৈছে কিমান সময় লৈছে বুলি ধৰিব পাৰোঁ ধৰি লওঁ আমি এ টি সময় লৈছে এ আমি এজিউম কৰিছোঁ এ কিমান ছেকেণ্ড লৈ আছে টি ছেকেণ্ড লৈ আছে যাত্ৰাটো কমপ্লিট কৰিবলৈ তেনেহ'লে আমি জানো স্পীড আৰু ডিষ্টেঞ্চৰ ফৰ্মুলা হয় আৰু এটা কনচেপ্ট ইয়াত কি হ'ব পি আৰু এ আৰু বি এ আৰু বি এ যিটো দূৰত্ব অতিক্ৰম কৰিব এই দূৰত্বটো সমান হ'ব এ যদি 10 কিলোমিটাৰ যায় বি এ তাক 10 কিলোমিটাৰ গৈ লগ ধৰিব সিহঁতৰ মাজৰ কি হয় সিহঁতৰ মাজৰ যিটো ডিষ্টেঞ্চ হ'ব সেইটো ছেইম হ'ব তেনহ'লে আমি কি কৰিম পি আৰু কাৰণ পি আৰু কিউ এই দুটা স্থান ফিক্স আছে তো সিহঁতে ছেইম ডিষ্টেঞ্চ কাভাৰ কৰিব তেনহ'লে আমি ইয়াত কি লিখিব পাৰোঁ ডিষ্টেঞ্চ সিহঁতৰ ইকুৱেল কৰি দিম ডিষ্টেঞ্চ দূৰত্ব সিহঁতৰ ইকুৱেল হ'ব
ডিস্টেন্স মানে দূরত্ব। আর ডিস্টেন্স বা দূরত্বর ফর্মুলা আমি জানো, দূরত্বর ফর্মুলা কি হয়, ডিস্টেন্সের ফর্মুলা আমি জানো স্পিড ইনটু টাইম হয়, স্পিড মাল্টিপ্লাই বাই টাইম হয়, এতো সেম হব স্পিড মাল্টিপ্লাই বাই স্পিড ইনটু টাইম। ইয়া চোৱা প্ৰথমটো এ, অ'কে প্ৰথমটো এ আৰু দ্বিতীয়টো বি। এতিয়া চোৱা স্পীড, এয়াৰ স্পীড কিমান আছিলে, এয়াৰ স্পীড প্ৰশ্ন দিয়া আছে 1 মিটাৰ পাৰ ছেকেণ্ড। এয়াৰ স্পীড কিমান, এয়াৰ স্পীড 1 মিটাৰ পাৰ ছেকেণ্ড, আৰু আমি এজিউম কৰিছোঁ যে এয়াৰ সময় কিমান লাগে টি ছেকেণ্ড, তেনেহ'লে মাল্টিপ্লাই বাই টি কৰি দিয়া। এতিয়া চোৱা বিৰ, বিৰ স্পীড কিমান দিছে প্ৰশ্নত, বিৰ স্পীড দিয়া আছে 2 মিটাৰ প্ৰতি ছেকেণ্ড, 2 হ'ব। আৰু সময় ইয়াত চোৱা বি কিমান সময় পিছ পৰি আছে, বি কিমান সময় পিছ পৰি আছে 600 ছেকেণ্ড, হিট এয়াৰ পৰা পিছত আছে, তেনেহ'লে আমি কি লিখিম, এয়াৰ সময় যদি টি হয় তেনেহ'লে বিৰ সময় হ'ব টি মাইনাছ 600 ছেকেণ্ড। বুজিব পাৰিছা ইয়াত কিয় টি মাইনাছ 600 হৈছে, কাৰণ যিটো বি আছে সি এয়াৰ পৰা 600 ছেকেণ্ড পিছত তাৰ যাত্ৰা আৰম্ভ কৰিছে, সেইকাৰণে মই ইয়াত টি মাইনাছ 600 লিখিছোঁ। বুজিব পাৰিছা এক্সপ্লেইন এক্সপ্লেনেশ্যনটো। এতিয়া ওৱান আৰু টি পূৰণ কৰিলে কি হ'ব, টি হ'ব, আৰু ইফালে দুয়োৰে মাল্টিপ্লাই কৰা 2t হ'ব মাইনাছ 1200 হ'ব, 600 দুয়োৰে পূৰণ কৰিলে। এতিয়া এই টি এইফালে 2t আছে, এইফালে আহিলে মাইনাছ 2t হ'ব মাইনাছ 1200, মাইনাছ 1200 এইফালে টি মাইনাছ 2t কি হ'ব, টিৰ পৰা 2t মাইনাছ কৰি দিলে মাইনাছ টি হ'ব মাইনাছ 1200। এতিয়া এইটো আৰু এইটো কেনচেল, এতিয়া আমি টি কিমান পালোঁ, টি সময় কিমান লাগিলে সিহঁতৰ 1200 ছেকেণ্ড, 1200 ছেকেণ্ড লাগিলে। এতিয়া আমি সময়টো ওলাই লৈছোঁ, এতিয়া এয়াৰ কিমান সময় লাগিলে, এয়াৰ যিটো আমি 30 ছেকেণ্ড বুলি এজিউম কৰিছিলোঁ তাৰ 1200 ছেকেণ্ড লাগিছিলে। এতিয়া আমি ডিষ্টেঞ্চ উলিয়াব লাগে, সিহঁতৰ মাজত আমাক সময় সোধা নাই, আমাক কি সুধিছে ডিষ্টেঞ্চ সুধিছে। ডিষ্টেঞ্চ আকৌ স্পীড ইনটু টাইম হ'ব, এয়াৰ স্পীড কিমান আছিলে 1 আৰু টাইম কিমান আমি ওলাইছোঁ ইয়াৰ পৰা 1200, 1 আৰু 1200 পূৰণ কৰিলে কিমান হ'ব 1200 মিটাৰ, আৰু 1200 মিটাৰক আমি কি লিখিব পাৰোঁ, 1200 মিটাৰক আমি লিখিব পাৰোঁ 1.2 কিলোমিটাৰ, 1200 মিটাৰে 1.2 কিলোমিটাৰ হয় আমি জানো। তেনেহ'লে এনচাৰ কোনটোত আছে, অপশ্যন নম্বৰ চি হ'ব ইয়াৰ কাৰেক্ট এনচাৰ। যদি বুজিব পৰা নাই বা যদি কনফিউজন হৈ আছে, ৰিপিট কৰি লোৱা এই পৰ্চনটো, ৰিপিট কৰি এনচাৰটো কৰিবলৈ চেষ্টা কৰা। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 60 আৰু লাষ্ট কুৱেশ্যন। প্ৰথমে 40% হ্ৰাস কৰা হ'ল, তাৰপিছত আকৌ 20% বৃদ্ধি কৰা হ'ল, মূল্যৰ মুঠ শতাংশ পৰিৱৰ্তন হৈছে। দ্য প্ৰাইচ অফ এন আৰ্টিকেল ইজ ফাৰ্ষ্ট ডিক্ৰিজ বাই 40% দেন ইনক্ৰিজ বাই 20%। প্ৰথমত কি কৰিছে, ডিক্ৰিজ কৰিছে, প্ৰথমত ডিক্ৰিজ হৈছে, কমিছে, কমাইছে, ঠিক আছে। কিমান শতাংশ প্ৰাইচ কমাইছে, কিমান শতাংশ প্ৰাইচ কমাইছে, ডিক্ৰিজ কাৰণে মই মাইনাছ লিখিলোঁ ইয়াত 40%। তাৰপিছত আকৌ কি কৰি দিলে, ইনক্ৰিজ কৰি দিলে, প্ৰাইচটো বঢ়াই দিলে, ইনক্ৰিজ কৰিলে কিমান শতাংশ, এতিয়া মই প্লাছ লিখিম 20%। এতিয়া অভাৰঅল চেঞ্জ, নেট চেঞ্জ কিমান হ'ব ইয়াৰ পিছত, তেনেহ'লে ইয়াৰ বাবে এটা ফৰ্মুলা আমি ব্যৱহাৰ কৰিব পাৰোঁ। ফৰ্মুলাটো কি হয়, এক্স প্লাছ ৱাই প্লাছ এক্স ইনটু ৱাই বাই 100। এই ফৰ্মুলাটো মনত ৰাখিবা, যদি এনেকৈ ডিক্ৰিজ ইনক্ৰিজৰ প্ৰশ্ন আহে এই ফৰ্মুলাটো ব্যৱহাৰ হ'ব, এক্স প্লাছ ৱাই প্লাছ এক্স ইনটু ৱাই বাই 100। এতিয়া চোৱা এই ফৰ্মুলাত আমি বহাম, প্ৰথমটো আমি এক্স বুলি ধৰিলোঁ আৰু দ্বিতীয়টো আমি ৱাই বুলি ধৰিলোঁ। এক্সটো প্ৰথম কিমান আছে, মাইনাছ 40, প্লাছ ৱাইটো কিমান আছে 20, প্লাছ এক্স আকৌ কিমান আছে মাইনাছ 40 হ'ব ইয়াত, ইনটু ৱাই কিমান 20 বাই 100। এতিয়া এটা শূন্য ইয়াৰ পৰা কেঞ্চেল আৰু এটা শূন্য ইয়াৰ পৰা কেঞ্চেল। এতিয়া মাইনাছ 40, মাইনাছ 40 আৰু প্লাছ 20, মাইনাছ 40ৰ লগত যদি আমি 20 যোগ দিওঁ এনচাৰ কিমান আহিব, মাইনাছ 20 আহিব, মাইনাছ 20 আহিলে প্লাছ প্লাছ ইয়াত চোৱা 4 আৰু 2, 4 আৰু 2 পূৰণ কৰিলে আমি কিমান পাম, কিমান পাম 8, আৰু লগতে মাইনাছ এটা আছে, তেনেহ'লে এনচাৰ কিমান হ'ব মাইনাছ 20, প্লাছ আৰু মাইনাছ কৰিলে মাইনাছ 8, মাইনাছ 20 আৰু মাইনাছ 8 কিমান হ'ব, মাইনাছ 28 হ'ব, মাইনাছ 28%, মাইনাছ 28%, মাইনাছ মানে ডিক্ৰিজ, মানে ডিক্ৰিজ হৈছে, এনচাৰত ডিক্ৰিজ বুলি দিয়া নাই কিন্তু এনচাৰত আচলতে 28% কমিছে ডিক্ৰিজ। এতিয়া মাইনাছৰ বাবে আমি ডিক্ৰিজ লিখিব পাৰোঁ, এনচাৰ হ'ব 28%, আৰু 28% অপশ্যন ডিত দিয়া আছে, অপশ্যন ডি হ'ব ইয়াৰ কাৰেক্ট এনচাৰ।
আশা কৰিব বুজিব পাৰিছা। ইয়াত প্ৰথমত আমি কি কৰিছোঁ, ডিক্ৰিজৰ বাবে মাইনাছ ইউজ কৰিছোঁ, ইনক্ৰিজৰ বাবে প্লাছ ইউজ কৰিছোঁ। তাৰপিছত ফৰ্মুলা হ'ল আমাৰ এক্স প্লাছ ৱাই প্লাছ এক্স ইনটু ৱাই বাই হাণ্ড্ৰেড। ফৰ্মুলাত বহাই দিয়া, চিম্প্লিফাই কৰা, মাইনাছ 28% আহিছে, মাইনাছ মানে ডিক্ৰিজ হৈছে। এতিয়া আমি ডিক্ৰিজ লিখি 28% কৰি দিম, এনচাৰ আহি গ'ল। আশা কৰোঁ প্ৰশ্নটো বুজিব পাৰিছা। যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰি দিয়া। লাইক এটা কৰিবলৈ কৰিব পৰা, কাৰণ ইমান এক্সপ্লেনেশ্যন হৈ আছে, এটা লাইক আমি ডিজাৰ্ভ কৰোঁ ইয়াৰ কাৰণে। আৰু চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি দিয়া। যদি ভিডিঅ'টো ভাল লাগিছে শ্বেয়াৰ কৰা নিজৰ লগৰসকলৰ সৈতে। আৰু এনেকৈ প্ৰশ্নসমূহ পাই থাকিবলৈ আমাৰ চেনেল পৰীক্ষা মিত্ৰ ভিজিট কৰি থাকিবা। ধন্যবাদ।